তো হ্যালো গাইজ, আপনার সকলকে মৰিগাঁও লাইভ টিউশন লাইভ স্বাগত জানাইছো। আজি টাইটেল চাই গম পাইছে যেহেতু মানে মহযুঁজ আপডেট দিলে হৈছে বুলি ভাবিছো। আপোনালোকে আজি মানে নগাঁও জিলাত এখন আছে আৰু মৰিগাঁওত মানে দুখন মহযুঁজ আছে আপোনালোকৰ, আৰু যা য'ত সুবিধা হয় ধুনীয়াকৈ চাব যাব পাৰিব। নগাঁওসকলে নগাঁৱত আৰু বাৰবজীয়াখন মৰিগাঁৱত পৰে, আপোনালোকে বাৰবজীয়াখন চালে যিসকল য'ত সুবিধা হয় ধুনীয়াকৈ চাই দিব। আৰু মৰিগাঁৱৰ পৰা 5 কিলোমিটাৰ হয় দমল বেতনিত, ধুনীয়াকৈ বেতনিত এখন আছে, দলংখন যোৱা হয় অকণ গ'লে পাই যাব 5 মিনিটৰ বাদ। আপোনালোকে চাব পাব ধুনীয়াকৈ, আৰু ময়ো গৈ আছোঁ অকণমান দেৰিকৈ ধুনীয়াকৈ চাবলৈ, প্ৰায় 2টামান বজাত যাম ধুনীয়াকৈ। আৰু এই যুঁজৰ ভিডিঅ'বিলাক ধুনীয়াকৈ পাই যাব আপোনালোকে। আৰু মানে যোৱাকালি যিহেতু হৈছিলে গৰম আইন মহযুঁজ, আপোনালোকক গধূলাই দি দিলোঁ, আপোনালোকে ভিডিঅ'লৈ চোৱা নাই চোৱা বাৰু। আহত গৈ মহ যুঁজৰ ভিডিঅ'বিলাক মই ধুনীয়াকৈ দি দিছোঁ। প্ৰতিখন মহযুঁজে ভিডিঅ' আপোনালোকৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ দিব, আমি সেইটা ভিডিঅ'টো আগতীয়াকৈ পাব। বেছি দেৰি নহ'ব, অলপ দেৰিকৈ যুঁজত গৈ আছোঁ, আপোনালোকক লগ পাই আছোঁ।